রাজপথত এজাক মহিলা। মহিলাসকলৰ চকুত চকু পানী। হাত জোৰ কৰি বারে বারে অনুৰোধ কৰিছে প্ৰশাসনক, আমাক উচ্ছেদ নকৰিব, আমি কলৈ যাম, কি কৰি খাম। এয়া কাছাৰৰ দুলু চাহ বাগিচাৰ আজিৰ দৃশ্য। দুলু চাহ বাগিচাত চৰকাৰে নিৰ্মাণ কৰিবলৈ ওলাইছে এটা বিশেষ বিমানবন্দৰ। সেয়েহে বাগিচাখনৰ উচ্ছেদৰ বাবে অনা হৈছে ইখনৰ পাছত সিখন এস্কেভেটৰ। সেউজীয়া চাহৰ ওপৰত চলি 200খন এস্কেভেটৰৰ হাতোৰা। এফালৰ পৰা উফালি পেলোৱা হৈছে প্ৰায় 2500 বিঘা ভূমিৰ চাহ গছ। বিমানবন্দৰ নিৰ্মাণৰ বাবে 30 লাখৰ অধিক চাহ গছ ধ্বংস কৰিছে প্ৰশাসনে। স্থানীয় চাহ শ্ৰমিকে পূৰ্বৰে পৰা উচ্ছেদ নকৰিবলৈ প্ৰশাসনৰ সৈতে কেইবাবাৰো আলোচনা কৰিছিল যদিও কোনো সুফল লাভ নকৰিলে এইসকল সাধাৰণ জনতাই। বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙৰ নেতৃত্বত আৰক্ষীৰ এটা বিশাল দলে উচ্ছেদ চলাই দুলু চাহ বাগিচাত। উচ্ছেদ অভিযানত যাতে কোনো বাধা দিব নোৱাৰে তাৰ বাবে জাৰি কৰা হৈছে 144 ধাৰা। কিন্তু আৰক্ষীৰ বাধা গোখৰা ওলাই আহিছে শ শ শ্ৰমিক। আৰক্ষীয়ে স্থানীয় লোকক প্ৰহাৰ কৰাৰ অভিযোগ আনিছে এইসকল স্থানীয় লোকে। নিজৰ মৰমৰ চাহ বাগিচাখনত প্ৰশাসনে চলোৱা এই উচ্ছেদ বন্ধ কৰিবলৈ হাত জোৰ কৰি চৰকাৰলৈ আহ্বান দুলু চাহ বাগিচাৰ এইসকল শ্ৰমিকৰ। শিলচৰৰ পৰা ইয়াছিনৰ প্ৰতিবেদন টাইম 8।